আমলখিত প্ৰচুৰ পৰিমাণে ভিটামিন চি থাকে আৰু আমি সকলোৱে এয়া খাব লাগে বহুত ভাল স্বাস্থ্যৰ কাৰণে আৰু মই আজি দেখাইছোঁ আমলখি মই আচাৰ কৰি দেখাইছোঁ চাই থাককচোন প্ৰথমে মই আমলখিখিনি ধুই পখালি টুকি ল'লোঁ আৰু অলপ এনেকৈ নিমখত ডুবাই থৈ দিলোঁ এনেকৈ 3 দিনমান নিমখত ডুবাই থৈ দিম আৰু তাৰপিছত উঠাই ৰ'দত শুকুৱাম আৰু সেইটো মুখৰোচক হিচাপে ব্যৱহাৰ কৰিম মানে ভাত খাই উঠি কেতিয়াবা খাম বা কিবা খাই উঠি এটা মুখত দিম আৰু বাকীখিনি মই এনেকৈ কেৰাহীত অলপ গৰম পানী ল'লোঁ এয়া দেখিছেনে চৌকাত মই হেৰি কৰি লৈছোঁ পানীখিনিত অলপ নিমখ দি এনেকৈ আমলখিখিনি সিজাই ল'লোঁ আমলখিখিনি মানে অলপ সিজিলে অলপ এটা ফাট ওলায় তিনিটা ধৰণৰ আগ ওলাই যায় তেতিয়া আমলখিখিনি কাঢ়ি থ'ব লাগে আৰু মই এনেকৈ লৰাই দি পেলাই মই আমলখিখিনি সিজাই ল'লোঁ আৰু ভালদৰে টুকি ল'লোঁ টুকি লৈ পেলাই যেতিয়া ঠাণ্ডা হ'ব তাৰপিছত মই এয়া ঠাণ্ডা হোৱাৰ পিছত এয়া মই গুটিখিনি গুচাই দিলোঁ গুটিখিনি গুচাই দি এই দুভাগ কৰি পেলাই এভাগ মই গুটিখিনি গুচালোঁ আৰু এভাগ গুটি নোহোৱাকৈ গুটিখিনিৰ সৈতে থৈ দিম এই গুটি নোহোৱা ভাগ শুকুৱাই পেলাই আকৌ মুখৰোচক হিচাপেও মানুহে ব্যৱহাৰ কৰিব পাৰে কিন্তু মই এতিয়া আচাৰ বনাম সেইকাৰণে মই বেলেগ টাইপত দেখাইছোঁ দুইখিনি বস্তুতে মই হালধি সানি ল'লোঁ আৰু হালধি সানি এনেকৈ ৰ'দত দিলোঁ 2-3 দিন ৰ'দত দিয়াৰ পিছতে বস্তুখিনি আচাৰ বনাবলৈ জোখৰ হৈ যায় এই 2 দিন ভালদৰে মই ৰ'দত দিলোঁ ৰ'দটো ভাল আছিলে গতিকে 2 দিন ধুনীয়াকৈ শুকাই গ'ল বস্তুটো আৰু এয়া দেখিছেনে ধুনীয়াকৈ গুটি থকা আৰু গুটি নথকাখিনি শুকাই গ'ল আৰু এতিয়া মই অলপ পাঁচফোৰণ ভাজি লৈছোঁ গৰম পাঁচফোৰণকেইটা গৰমে মই গুড়া কৰি ল'লোঁ এয়া আচাৰত দিবৰ কাৰণে এয়া গুড়া পাঁচফোৰণখিনি আৰু এয়া অলপ জলকীয়া গুড়া লৈছোঁ আৰু এইখিনি যিখিনি মোৰ ৰেডি কৰি লৈছিলোঁ আচাৰ বনাবৰ কাৰণে আমলখি গুটিয়ে সৈতে থকাখিনি সেইখিনি আৰু এইটো লৈছোঁ ভিনেগাৰ আৰু এইটো বটল লৈছোঁ মই আচাৰখিনি ভৰাই থ'বৰ কাৰণে এতিয়া মই যিখিনি আমলখি লৈছিলোঁ গুটি থকা আমলখিখিনিত অলপ ভিনেগাৰ দি দিলোঁ একে টাইপতে দুইখিনিয়ে মই বনাম গতিকে সেনেকৈয়ে মই দেখাই দিছোঁ 3 চামুচমান ভিনেগাৰ দি ল'লোঁ দি লৈ পেলাই সানি ল'লোঁ মই যেনেকৈ বনাওঁ সেনেকৈয়ে দেখুৱাইছোঁ আপোনালোকে কেনেকৈ বনাই বাৰু কমেণ্টত জনাবচোন মই অতি সাধাৰণভাৱে অতি কম মছলাত মই বনাওঁ আচাৰটো এতিয়া এইখিনিতে দিছোঁ যিখিনি পাঁচফোৰণ মছলাখিনি লৈছিলোঁ সেইখিনি মই অলপ আন্দাজমতে দি দিলোঁ একো বেছি বস্তু নালাগে ঘৰত থকা বস্তুকেইটাৰে হৈ যায় আৰু এয়া জলকীয়া গুড়ি দিলোঁ অকণমান জলকীয়া গুড়িখিনি দি মই ভালদৰে মিক্স কৰি ল'লোঁ কোনোবাই যদি মোৰ ভিডিঅ'টো ফেচবুকত চাই আছে পেজটো লাইক কৰিবলৈ নাপাহৰিব আৰু কোনোবাই যদি ইউটিউবত চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব এয়া মই অলপ মিঠাতেল গৰম কৰি তাতেই পাঁচফোৰণ অলপ ফুটাই ল'লোঁ আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ তেলখিনি গৰমে মই যিখিনি সানি থৈছিলোঁ মছলা সৈতে আমলখি সেইখিনিত মই ঢালি দিলোঁ এতিয়া ভালদৰে মিক্স কৰি ল'লোঁ মিক্স কৰিলে হৈ যায় এনেকৈ আপোনালোকে বনাই খাব আৰু এনেকৈ মিক্স কৰি লৈ অকণমান ঠাণ্ডা হ'লে বটলত ভৰাই থ'ব লাগিব এনেকৈ মই আচাৰটো বনালে 2-3 বছৰলৈ ধুনীয়াকৈ খাব পাৰি আমলখিটো খোৱাও ভাল চবৰে কাৰণে এয়া বটলত ভৰাই মই এনেকৈ ৰেডি কৰি ল'লোঁ বেছি মছলাও দিয়া নাই আৰু ইয়াতে অলপ কি দিব লাগে অলপ কেঁচা তেল দি থ'ব লাগে কেঁচা তেল দিলে আচাৰটোৰ গোন্ধটো বহুত ভাল হয় আৰু খাবলৈও বহুত টেষ্টি হয় আপোনালোকে এনেকৈ বনাই চাবচোন দুইটাতে মই কেঁচা তেল দি দিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ